নো হয় নু অলংকারে মাথু মুড়ে হৃদয় একাজালি মরমে মই না জানো হে মাই দিলি বে গান্তু বব শর্টকাট মাই দিলি iman ছুটি ন হইছে নহয় অলপ দিগল আছে দিগল দিগল খবর দে iman তানকে তানকে সিওড়ি সিওড়ি কই হকল আগত কি লাজি

নিমিষ্টং নহয় নিমিষ্টং নহয় নীল আৰু হ'ব দিয়ক ছাৰ হ'ব দিয়ক ছাৰ এতিয়া গম পালোঁ দিয়ক ছাৰ মানে ছাৰ এই মানুহজনৰ নামটো অলপ টান নিয়া যায় ছাৰ নুফুটিছিলে আৰু ঠিক আছে ঠিক আছে ছাৰ কি হ'ল মানে ছাৰ মই আপোনাক হাতৰ এটা হুদিম বুলি ভাবিছিলো তো হাতৰ হুদিবি ঠিক আছে ছাৰ আপুনি ভালদৰে ভাবি গুনি কব দে অ কম কম দে আগতে কেতো হাতৰটো হুদি লছুন হুদি ল ওকে ছাৰ ওকে ছাৰ হাতৰটো হৈছে এটা নারিকল পাঁচটা বাটি তাক কব নোৱাৰিলে মাইকি জাতি

বন্ধকৰ তোৰ এই সাঁথৰটো কব নজনা কাৰণে মই মাইটি হম হা মই মহিলা হমদম দিম বুজা গৰু পিতন দিম গৰু পিতন হব দিয়ক এটা নাৰিকল পাঁচটা বাটি তাক ক'ব নোৱাৰিলে মাইকী জাতি হাতৰটো উত্তৰটো কি আপুনি মোক যিমান গালি পাৰিলে আপোনাৰ মানে উত্তৰটো জানিবলৈ মন গৈছে নহয় জানো ছাৰ হ'ব হ'ব বেছি আনন্দিত হোৱাৰ কথা নহয় তই উত্তৰটো ক উত্তৰটো ক হ'ব ছাৰ হ'ব ছাৰ আপুনি উত্তৰটো শুনক মানে এটা নাৰিকল পাঁচটা বাটি তাক ক'ব নোৱাৰিলে মাই কি জাতি এই হাতৰটো উত্তৰটো হৈছে ঔ টেঙা ঔ টেঙা কেনেকৈ হ'ল বুজাই দেচোন বুজাই দে

টকা পইচা সোণ ৰূপ আমাৰ প্ৰয়োজন হয় হাতীসিংহ বাঘলৈ জানা লাগে বহুত ভয় তামোল গছত তামোল লাগে পাণ গছত লাগে পাণ গৰু ছাগলী মানুহৰ থাকে দুখন দুখন কাণ আম কঁঠাল লেটেকু জামু খাই ভাল লাগে গৰুৱে সদায় কলা কলা কৈ গোবৰ বিলাক সাগে মাটি পানী টেবুল চকী বেলেগ বস্তু হয় নিচলীয়া মানুহে জানা প্ৰায় নিচা কথা কয় হৰি তই এটা কথা কচোন সপোনাৰ্থ কবিতাবিলাক লিখ মানে লিখ কেনেকে জিলাক লগাই দিয় যে জানো ছাৰ ক'ৰ পৰা মনত পৰা লিখি থাকো লিখি থাকো কিবা এটা ভাবি থাকো যা তৰ পৰা যি দিম মনত পৰে মানে মই লিখি দিওঁ ছাৰ তাৰপিছত হৈ যায় এটা সপোনাৰ্থ কবিতা হ'ব দে হ'ব দে সুন্দৰ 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 থেংক ইউ স্যার ঠিক আছে সানি এবাৰ তোক মই দুটা মান প্ৰশ্ন উঠিম ওকে স্যার দে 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 সানি তই কচোন হত্য হদাই জয় কথা কাৰল বিশ্লেষণ কৰি দে বহলা আলোচনা কৰি দে তাৰ মানে স্যার হত্য হদাই জয় এই কথা কাৰ এই বানিটো মই অলপ ঘূৰাই পকাই পকাই ঘূৰাই উল্টা পুল্টা পুল্টা উল্টা কে একা বেকা বেকা একা কে বহলা আলোচনা কৰি দিও আহ কই দে কই দে কই দে স্যার এখন গাঁৱত হত্য আৰু অহত্য নামৰ দুটা ককাই ভাই আছিল দুজন ককাই ভাই আছিল

কিন্তু ছাৰ নিজৰ মৰমৰ ভাইটি বুলি ককাইক সত্যই এদিন হঠাৎ মানে অসত্যই সিহঁতৰ নিজৰ মাটিখিনি ভাগ কৰাৰ সিদ্ধান্ত ললে লগতে ছাৰ সিহঁতৰ সৰ্বমুঠ মাটি আছে পাঁচবিঘা যিহেতু মাটি ভাগ কৰাৰ সিদ্ধান্ত ললে সেইকাৰণে ভাইক অসত্যই ককাইক সত্য়ক কলে যে হে সত্য ককাইদেউ তই চিন্তা নকৰিবি যিহেতু তই এবিঘা মাটি পাবি আৰু চাৰি বিঘা মাটি মই পাম কথাষাৰ শুনিছাৰ ককায়েকৰ বহুত খং উঠিলে কিন্তু ভায়েকক একো নকলে ব সত্য মানে ইমান ভাল তাৰ পাছতে কি হল তাৰ পাছত তাৰপাছত ছাৰ সত্যটো একো উপায়ে নাই ভায়েকক যদি চাৰি বিঘা মাটি নিদিয়ে তেনেহ'লে সি মোট খাই মোদাই কেৱল হুলস্থুল লগাই থাকিব অকল হুলস্থুল লগাই থাকিব সেইকাৰণে ভায়েকৰ কথামতে ভায়েকক অৰ্থাৎ অসত্যক চাৰি বিঘা মাটি দি দিলে আৰু ছাৰ এনেকৈয়ে যেতিয়া অসত্যই চাৰি বিঘা মাটি পালে তাৰপিছতে ছাৰ তাৰ অহংকাৰ কি চাবা যেন গোটেই পৃথিৱীখনৰ ৰজা অসত্যই আহে লগালগ অসত্য পথাৰলৈ গ'ল মাটি ভাগ কৰিবৰ কাৰণে পথাৰত পালেগৈ আৰু ছাৰ সেইটো সময়তে এটা প্ৰকাণ্ড সাপ অসত্যৰ ফালে আহি আছে কিন্তু ছাৰ অসত্য সাপটোক একো পাতাই দিয়া নাই

য়েছ গতিকে বন্ধুসকল আমি সদায় সত্যৰ পথত থাকিব লাগে কোনোবাই যদি অসত্য কাম কৰি আমাক দমনো কৰে আৰু প্ৰথম অৱস্থাত যদি সিহঁতৰে জয় হয় তথাপি আপোনালোকে হাৰ মানি নিদিব লাগিলে এদিন পলম হ'ব পাৰে দুদিন পলম হ'ব পাৰে তিনিদিন পলম হ'ব পাৰে দুবছৰ পলম হ'ব পাৰে দহ বছৰ পলম হ'ব পাৰে কিন্তু প্ৰকৃতাৰ্থত জয় কেৱল সত্যৰ পথত থকাজনৰহে হয় আৰু এই ক্ষেত্ৰত যদিহে আমি ইতিহাস মেলি চাওঁ বুৰঞ্জী মেলি চাওঁ তেনেহ'লে হয়তো আমি নিশ্চয় দেখিম বহু কাহিনী বহু ঘটনা ইতিহাসৰ পৃষ্ঠাত ভালদৰে লিখা আছে যে সত্য সদায় জয়